মিটিং নহব কই এ লটা কই এইটো আজিৰ কালিবাৰী নহয়, এইটো বহুত বছৰ পুৰণা কালিবাৰী। আমি সৰুৰ পৰা দেখিছোঁ এই কালিবাৰীত। আজিৰ তাৰিখত আপোনালোকে যিটো কালিবাৰী দেখিছে সেইটো কালিবাৰী নাছিলে, আগতে এটা ভাঙা আছিলে। আমি ইয়াতে এক পোৱা তেল মাৰ ওচৰত প্ৰদীপ জ্বলাবৰ কাৰণে এক পোৱা তেলৰ কাৰণে আমি চিন্তা কৰিব লাগিছিলে। যি কি নহওক, পিছত বিভিন্ন তেতিয়া থানাৰ আণ্ডাৰত আছিলে, বিভিন্ন আমাৰ এছ পি ছাৰহঁতে আহিছে, অ' চি ছাৰহঁতে আহিছে, তেওঁলোকৰ সহযোগত, তেওঁলোকৰ সহায়ত আমি মন্দিৰটো ইমান দূৰলৈকে বনাবলৈ আজিৰ তাৰিখত আমি সক্ষম হৈছোঁ। কিন্তু এই মন্দিৰৰ এটা বস্তু হ'ল কি, যে প্ৰতি বছৰে এই মন্দিৰত এটা জেনেৰেল মিটিং হয়, যিটো জেনেৰেল মিটিঙত এক বছৰৰ কিমান আয় হ'ল, কিমান ব্যয় হ'ল, ক'ত খৰচ কৰিলে, ক'ত খৰচ কৰা নাই, এইখিনি সম্পূৰ্ণ ৰাইজৰ আগত মানে দেখুৱাই দিব লাগে। সেইখিনি এইটো প্ৰতি বছৰে বস্তুটো হৈ আছে। এতিয়া আপোনালোকে চাওক, লাষ্ট ইয়াৰ লাষ্ট কমিটি যিজন আছিলে, তেতিয়া সেই লাষ্ট কমিটিৰ পৰা মানুহে বেংকত এটা ভাল এমাউণ্ট, এটা বিগ এমাউণ্ট আছিলে। আপোনালোকে এফ এছ বেংকত খবৰ কৰিলে বস্তুটো গম পাই যাব, বিগ এমাউণ্ট এটা আছিলে। তাৰপিছত অসম চৰকাৰৰ পৰা প্ৰতিটো পুৰণা মন্দিৰ ডেভেলপমেণ্ট কৰাৰ কাৰণে 10 লাখ টকা দিছিলে। তে আমি এটা আইডিয়া কৰিছোঁ, মানে মোটামুটি 16-17 লাখ টকা এইটো কমিটিত এই এক বছৰত আহি আছে। তে এই 16-17 লাখ টকা, এই 16-17 লাখ টকা ক'ত খৰচ কৰিলে, এইটো হিচাপ দিয়া নাই, তেওঁলোকে দিয়া নাই। আজিৰ এইখন জেনেৰেল মিটিং, তেওঁলোকে জেনেৰেল মিটিং নামাতে। চেক্ৰেটাৰী কি অধিকাৰী আছিল, বিজু অধিকাৰী মানে চেক্ৰেটাৰী, প্ৰেচিডেণ্ট হ'ল ৰহিলা বাইদেউ আমাৰ। আচ্ছা, এতিয়া ঘটনাটো হ'ল কি, ৰাইজে বিচাৰিছে যে আমাক এইটো কি লাগে, মানে হিচাপটো লাগে। তেওঁলোকে হিচাপটো নিদিব, আৰু দ্বিতীয়তে তেওঁলোকে এটা সিদ্ধান্ত লৈছে, তেওঁলোকে জেনেৰেল মিটিংটোও নাপাতিব। যেতিয়া জেনেৰেল মিটিংটো নাপাতা বুলি তেওঁলোকে সিদ্ধান্ত এটা ল'লে, আপোনালোকে আজিৰ তাৰিখৰ পৰা চিন্তা কৰিছে কেইদিন পিছত কালী পূজাটো আছে, কেইদিন আছে কালী পূজাটো, কিন্তু যেতিয়া জেনেৰেল মিটিংটো পাতিব তেওঁলোকে বিচৰা নাই, তেতিয়া কৰিছে কি, ইয়াৰে স্থানীয় ৰাইজে এখন অবজেকশ্যন লেটাৰ এখন লিখি পেলাই আমাৰ অ' চি ছাৰ, এছ পি ছাৰৰ হাতত, কাবাৰ হাতত, মানে হায়াৰ অথৰিটিৰ হাতত বস্তুটো দিছে। হায়াৰ অথৰিটিয়ে তেওঁলোকক জনাইছে মিটিংটো কৰক। তেওঁলোকে যোৱাকালি সন্ধিয়া, চাব দেই, জেনেৰেল মিটিং এটা সময় থাকে যে ইমান দিন আগতে ন'টিচটো হেং হ'ব লাগে। তেওঁলোকে যোৱাকালি সন্ধিয়া ইয়াতে এখন বেনাৰ এখন টানাই দিছে যে আজি জেনেৰেল মিটিং আবেলি 5টাৰ পৰা। এতিয়া 5টাৰ পৰা যেতিয়া মিটিংখন ইয়াতে বহিছে, তেতিয়া তেওঁলোকে সুচাৰুৰূপে চলাব লাগে, পুৰণা কমিটিৰ দায়িত্ব এইটো। এতিয়া ৰাইজে কৈ আছে পুৰণা কমিটিয়ে হিচাপটো দিয়ক, তেওঁলোকে এক বছৰত ক'ত কি খৰচ কৰিলে, ক'ত কি খৰচ কৰা নাই, গোটেইখিনি হিচাপটো দিয়ক। দিয়াৰ পিছত পুৰণা কমিটিটো ডিজল্ভ কৰক, যদি ৰাইজে বিচাৰে পুৰণা কমিটিটো ডিজল্ভ কৰক, ডিজল্ভ কৰি পেলাই নতুন কমিটিটো বনাই দিব লাগে। কিন্তু তেওঁলোকে এইবিলাক একো কামেই কৰা নাই, নকৰাতে তাতে এটা অপৰিস্থিতিৰ এটা মানে কি কৰি দিছে, মানে পৰিৱেশৰ এটা সৃষ্টি হৈছে তাতে সৃষ্টি হোৱাৰ পিছত কিছু ইয়ং ল'ৰা আছে, কিছু ইয়ং ল'ৰাৰ মাজত অলপ হাতাহাতি হৈছে, ধাক্কা ধাক্কি হৈছে এইখিনি লোকে। এতিয়া আপোনালোকে কি মানে কি বিচাৰে, এতিয়া আমি বিচাৰি আছোঁ, এতিয়া ৰাইজে, মই বিচৰা নাই দেই, মই নহয়, এইটো ৰাইজক লাগেনে নাই, ৰাইজে বিচাৰিছে যে নতুন কমিটিটো লাগে, নতুন কমিটিটো ফৰ্ম হ'ব লাগে, ৰাইজে বিচাৰিছে। যদি নতুন কমিটি ফৰ্ম নকৰে তেনেহ'লে এইটো আৰু হায়াৰ অথৰিটিৰ ওচৰত যাব, আৰু ওপৰ লেভেলত যাব। কালি হয়তো আমাৰ ইয়াৰ পৰা, তেওঁলোকে যদি নতুন কমিটি গঠন নকৰে, আমাৰ ইয়াৰ পৰা হয়তো মানুহ এছ পি ছাৰৰ তাতো যাব, ডি আই জি ছাৰৰ তাতো যাব। এছ, একচুৱেলি আমাৰ এইটো থানা কালিবাৰীৰ যিটো মানে কমিটি আছে, এই কমিটিটোত এটা আমি আগৰ পৰা আমি জানো যে ইয়াৰে যিজন অ' চি আহে সেই অ' চিজন জেনেৰেল ছেক্ৰেটাৰী হয়, আৰু এছ পি যিজনে আহে তেওঁ হয় প্ৰেচিডেণ্ট।
তেওঁ যদি প্ৰেচিডেণ্ট হয়, অ'চি যদি জেনেৰেল ছেক্ৰেটেৰী হয়, ৱৰ্কিং ছেক্ৰেটেৰী এণ্ড ৱৰ্কিং প্ৰেচিডেণ্ট আমাৰ থাকে। কিন্তু তেওঁলোকে কৰিছে কি, আজিৰ তাৰিখলৈকে তেওঁলোকে মোক এটা প্ৰস্তাৱো দেখুৱাই দিব নোৱাৰিব যে ৱৰ্কিং প্ৰেচিডেণ্ট এছ পি আছে, আমাৰ এছ পি হ'ল প্ৰেচিডেণ্ট, অ'চি হ'ল জেনেৰেল ছেক্ৰেটেৰী, তেওঁলোকে দেখাব নোৱাৰে। তেওঁলোকে সেইবিলাক নামানে, তেওঁলোকে থানাৰ আন্দোলনত দিবলৈ নিবিচাৰে। থানাৰ আন্দোলনত দিব নিবিচৰাৰ কাৰণটো কি, থানাৰ সন্মুখ থানাৰ তাতে কিন্তু আমাৰ ইয়াৰে মাৰ গহনা যিবিলাক আছে, গোটেই গহনা পাতিবিলাক গোটেইখিনি থানাত আছে, গোটেইখিনি থানাত আছে। প্ৰতি বছৰে আমি লৈ আহি পেলাই মাক পিন্ধাওঁ আৰু পিছদিনাখন আকৌ আমি লৈ যাই পেলাই আমি থানাত জমা দিওঁ। গতিকে থানাত যদি কোনখিনি থাকিব পাৰে, তেতিয়া থানা কমিটিয়ে ইমান দিনৰ পৰা আছে, আমাৰ আপোনালোকে আমাৰ ইয়াতে চাব, গোটেই কক্ৰাঝাৰত সুধি চাওক যে এই কালীবাৰীটোৰ নাম কি, থানা কালীবাৰী বুলি কয়, কিয় কয় থানা কালীবাৰী বুলি, থানাপাৰা কালীবাৰী বুলি কিয় নকয়, থানা কালীবাৰী বুলি কয়। থানাপাৰা কালীবাৰী বুলি কোৱাৰ কাৰণে হ'ল এইটো যে এইটো থানা আমাৰ পূৰা অতপ্ৰোতভাৱে থানা আমাৰ লগত জড়িত হৈ আছে, অ'চি এছ পি তেওঁলোকে ছেক্ৰেটেৰী আৰু প্ৰেচিডেণ্ট হয়।